ছয়দোৱাৰ মহাবিদ্যালয়ত এন চি টি ৰিকগনিশ্যন ইণ্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰেম নামে এটা কোৰ্চ নতুন ক'ৰ্চ অল ইণ্ডিয়া লেভেলত যি এণ্ট্ৰেঞ্চ হৈ পেলাই ইয়াতে এডমিশ্যন লয় এই কৰ্চটোৰ মূল লক্ষ্যটোৱেই হৈছে ফ'ৰ ইয়েৰ্ছ আৰু লগত বি এ পাছ কৰি তেওঁ পঢ়ি থাকোঁতেনে তেওঁ বি এড ডিগ্ৰীও লাভ কৰিব বি এছ চি পঢ়ি থাকোঁতেনে তাৰমানে ডুৱেলভ ডুৱেলভ ডিগ্ৰী তেওঁ লাভ কৰিবলৈ সক্ষম হ'ব আৰু দিছ উইল লি টুৱে গুড এটমছফিয়াৰ এণ্ড গুড এডুকেশ্যনেল ছিষ্টেম টু দ্য ছ'চাইটি টু দ্য ষ্টুডেণ্ট আৰু এইটোৱে আমাৰ এনেকুৱা হ'ব এখন বি এড পঢ়িবৰ কাৰণে আমাৰ বহু লাখ টকা খৰচ হয় কিন্তু ইয়াত আমাৰ যিবিলাক ছাত্ৰ ছাত্ৰীয়ে মিলিটেৰি এজ ছাত্ৰ ছাত্ৰীয়ে সৰুৰ পৰা শিক্ষক হোৱাৰ সপোন প্ৰফেচাৰ হোৱাৰ সপোন বা এডুকেশ্যন ডিপাৰ্টমেণ্টত চাকৰি কৰাৰ সপোন ডাঙৰ ডাঙৰ অফিচাৰ হোৱাৰ সপোন সেই সপোনবিলাক বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে বি বি এডৰ প্ৰয়োজনীয়তা থাকে আৰু সেই বি এড তেওঁ গ্ৰেজুৱেশ্যনৰ লগত তেওঁ পাব ডুৱেল কোৰ্চ ইয়াতে হৈছে আৰু যিটো যদি বি এছ চি পাছ কৰি বা বি এ পাছ কৰি পেলাই আকৌ বি এড পঢ়িব লগা হয় তেওঁ মিনিমাম ছিক্স ইয়াৰ্চ তেওঁ এটা চাৰি বছৰৰ ভিতৰত দুইটা কোৰ্চ তেওঁ কমপ্লিট কৰি ওলাই যাব এইটো এটা ভাল আমাৰ ছয়দাৰ মহাবিদ্যালয়ত বহুদিনৰ আগৰ পৰা আমি লাগি আছিলোঁ আৰু মই নিজেও বিধায়ক হিচাপে বহুত চেষ্টা কৰিছিলোঁ তেখেতলোকৰ লগত কপাৰেচনত আছিলোঁ আৰু এইটো আমি এন চি টি ৰিকগনেশ্যন পাবলৈ সক্ষম হ'লোঁ এবাৰ ফাৰ্ষ্ট ইয়াৰ কোৰ্চ আৰম্ভ হৈছে আৰু তাৰ আজি উদ্বোধনী সভাখনত মোক অনাগৰ দায়িত্ব দিছিল আৰু দায়িত্ব দি মই ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰা ইয়াৰ ইণ্টেলেকচুৱেলসকলৰ লগত এই কোৰ্চটোৰ বিষয়ে অলপ আলোচনা কৰা আৰু পৰৱৰ্তী পৰ্যায়ত যাতে আমি গহপুৰৰ শৈক্ষিক ক্ষেত্ৰখনক আৰু ভাল কৰিব পাৰোঁ তাৰ প্ৰয়াসৰ কাৰণে আজি মই ইয়াতে উপস্থিত হৈছোঁ অঁ টুৱেণ্টি ফাইভ থাউজেণ্ড ৰুপিজ এনে এনেইতো বি এছ চি এডমিশ্যন বি এনে বিনামূলীয়া কিন্তু ইয়াতে টুৱেণ্টি ফাইভ থাউজেণ্ড ৰুপিজ ভৰিলে তেওঁ বি এড ডিগ্ৰীটো পাব কিন্তু তিনি লাখৰ কম নহয় এটা বি এড ডিগ্ৰী পাবৰ কাৰণে অঁ চাৰিখনকৈ তাৰ ভিতৰত আমি খুব ভাল আৰু এইখন বিদ্যালয় মহাবিদ্যালয়ৰ এটা গৰিমা পৃথক হৈ যাব এন চি টি ৰিকগনিশ্যন পাইছে এই ৰিকগনিশ্যনটো ইজি নহয় আপোনালোকে যদি চাই এই ৰিকগনিশ্যনটো ইজি নহয় বহু ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ পিছতহে ইয়াৰ ৰিকগনিশ্যন পাব পাৰে আৰু সেই ক্ৰাইটেৰিয়াবিলাক আমি কলেজ অথৰিটি মই জনপ্ৰতিনিধি আমি বহুত চেষ্টা কৰিছোঁ বিদ্যালয় মহাবিদ্যালয়খন আমি ক্ৰাইটেৰিয়াবিলাক ফুলফিল কৰা তাৰ কাৰণেই এইটো পাবলৈ সক্ষম হৈছে গৌৰৱৰ দিন কিন্তু দায়িত্বও বাঢ়িছে কাৰণ চাৰিখন মহাবিদ্যালয়ৰ ভিতৰত আমি এখন আৰু আমাৰ দুহেজাৰ ত্ৰিছ চনৰ পৰা যিহেতু ইণ্টিগ্ৰেটেড বি এডৰ ডিগ্ৰীহে প্ৰযোজ্য হ'ব চাকৰিৰ ক্ষেত্ৰত শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত গতিকে আমি ভৱিষ্যতৰ শিক্ষক নিৰ্মাণৰ কামত ব্ৰতী হৈছোঁ গতিকে আমাৰ দায়িত্ব বাঢ়িছে আমি যাতে সমাজক আগবঢ়াই নিব পৰা ছাত্ৰ ছাত্ৰীসকলৰ মংগল কৰিব পৰা শিক্ষকৰ সৃষ্টি কৰিব পাৰোঁ যাতে অসমৰ শিক্ষা জগতত শিক্ষকৰ নাটনি নহয় যিসকল শিকলে শিক্ষকসকলে আগভাগ ল'ব পাৰে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত নিৰ্মাণ কৰিব পাৰে গতিকে সেই ক্ষেত্ৰত আমি চেষ্টা কৰিম যাতে আমাৰ এই চাৰিবছৰীয়া পাঠ্যক্ৰমত আমি শিক্ষাদান এনেধৰণে কৰোঁ আৰু তেখেতসকলক এনেধৰণে ক্ৰয় কৰোঁ যাতে অসমৰ শিক্ষা জগত ভাৰতৰ শিক্ষা জগতে তাৰপৰা লাভান্বিত হয় বিনামূলীয়া এইটো বিনামূলীয়া নহয় যিহেতু চেল্ফ ফাইনেন্স ক'ৰ্ছ এটা এন চি টিয়ে মাত্ৰ আমাক ৰেকগনিশ্যন দিছে আগলৈ হয়তো যদি চৰকাৰে কিবা ব্যৱস্থা লয় তেনেহ'লে হ'ব পাৰে বৰ্তমানে এইটো চেল্ফ ফাইনেন্স কৰ্চ ছাত্ৰ ছাত্ৰীসকলৰ ফিজৰ দ্বাৰা এইটো পৰিচালিত হ'ব ৰেগুলেটিং বডি হ'ল এন চি টি নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন শিক্ষা আমাৰ টিচাৰ এডুকেশ্যনৰ যিবোৰ পাঠ্যক্ৰম আছে নিয়ন্ত্ৰণ কৰে গতিকে আজি প্ৰায় তিনি চাৰি বছৰ আগতে তেওঁলোকে এপ্লিকেশ্যনৰ সুবিধা দিছিলে আমাৰ মহাবিদ্যালয় এপ্লাই কৰিছিলে অসম চৰকাৰৰ পৰা অনুমতি লাভ কৰি পেলাই আৰু তাৰপিছত এক দীঘলীয়া পৰিক্ৰমা ডক্টৰ ৰঞ্জন কুমাৰ ওজাচাৰৰ দিনত এই পৰিক্ৰমা আৰম্ভ হৈছিলে প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু এই ৰেকগনেশ্যন লাভ কৰাটো ইমান সহজ নহয় এন চি টি যথেষ্ট কঠোৰ গতিকে চৈধোৱা মহাবিদ্যালয়ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে আন্তঃগাঁথনি আছে শিক্ষক শিক্ষয়িত্ৰীসকল আছে আনুষংগিক সা সুবিধাখিনি আছে গতিকে এক দীঘলীয়া প্ৰক্ৰিয়া অন্ততঃ আমি যোৱা বছৰ এই অনুমতি লাভ কৰিলোঁ দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষৰ পৰা এই পাঠ্যক্ৰম আৰম্ভ কৰা জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে অহা পোন্ধৰ আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ পৰা আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক মোৰ ফলপান্তৰি শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ ধন্যবাদ